নমস্কাৰ ছাৰ বাইদেউসকল সৰ্বশিক্ষা অভিযান মিছনৰ পৰা এটি আপডেট আহিছে অৰ্থাৎ যিসকল শিক্ষকে কন্ট্ৰাকচুৱেলৰ অথবা ষ্টেট পুলত কাম কৰি আহিছে তেওঁলোকৰ কাৰণে এটা খবৰ আহিছে তেওঁলোকৰ কাৰণে এটি ইম্পৰ্টেন্ট অৰ্ডাৰ অলৰেডি সৰ্বশিক্ষাই জাৰি কৰি দিছে যিসকল স্কুল অৰ্থাৎ যিসমূহ বিদ্যালয় এজনে শিক্ষকৰ দ্বাৰা চলি আছে বা তেওঁলোকৰ স্কুলত ৰেগুলাৰ টিচাৰ নাই অকল তেওঁলোক কন্ট্ৰাকচুৱেল বা ষ্টেট পুলৰ শিক্ষকৰ দ্বাৰা সেই স্কুলসমূহ পৰিচালিত হৈ আছে এই স্কুলৰ শিক্ষকসকলৰ কাৰণে এটি বিশেষ অৰ্ডাৰ আহিছে সৰ্বশিক্ষা মিছনৰ পৰা এই অৰ্ডাৰটো আহিছে ওম প্ৰকাশ মিছন ডাইৰেক্টৰৰ পৰা আহিছে ইয়াতে লিখা আছে টু দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ অল ডিষ্ট্ৰিক্টছ অকল নলবাৰী মৰিগাঁও আৰু তামুলপুৰ বাদে অল অসমৰ আটাইকেইটা ডিষ্ট্ৰিক্টলৈ প্ৰেৰণ কৰা হৈছে এই লেটাৰৰ মূল বিষয়বস্তু হৈছে সাবজেক্টটো হৈছে attachment of contractual or state pool teachers in zero and single teacher schools in UDIS 2021 to 2022 attachment of contractual and state pool teachers গতিকে এই খবৰটো নিশ্চয় খুবেই বেয়া হ'ব কাৰণ এই কেইদিনমান আগতেই অসম চৰকাৰে বিভিন্ন বিদ্যালয় বা স্কুলসমূহ বেচৰকাৰীকৰণৰ ওপৰত গুৰুত্ব দিছিল যাৰ কাৰণে ৰিমছ এপ জাপি দিছিল সেই ৰিমছ এপৰ বিৰোধিতা কৰাৰ কাৰণে অৰ্থাৎ সুপ্ৰিম কোৰ্ট কৰাৰ কাৰণে এইটো বন্ধ হ'বলৈ বাধ্য হয় কিন্তু চৰকাৰৰ প্লেনিংটো এতিয়া লাহে লাহে প্ৰকাশ পাই আহিছে এই স্কুলৰ যিবিলাক সিঙ্গুল অৰ্থাৎ জিৰো টিচাৰ আছে এই স্কুলসমূহত টিচাৰ আৰু নিয়োগ কৰাৰ বাদে টিচাৰ আৰু এপইণ্টমেণ্ট কৰিব লাগিছিল অৰ্থাৎ বেলেগৰ পৰা টানি আনি ইয়াতে সোমাই দিব লাগিছিল ৰেচনাইজ কৰি ফেলে দিব লাগিছিল কিন্তু এই বিদ্যালয়সমূহত শিক্ষক নিদিয়াকৈ এই শিক্ষকসমূহ অন্য এটা স্কুললৈ এটাচ কৰি দিয়াৰ কথাটোহে কৈছে দেখোন গতিকে এই খবৰটো খুব বেয়া ইয়াতে লিখা স্যাৰ ম্যাডাম ইন অৰ্ডাৰ to maintain the academic activity the following proposals of attachment of contractual stateful teachers are considered to be attached temporarily in zero teachers and single teachers schools based on your proposal here the school this is zero teacher ase total to be attached 18 a number of schools to be covered 14 ta school cover koribo aru single teacher yata সংখ্যা দিছে 876 আৰু number of schools to be covered 871 the teacher should be invariably reflected in UDIS 21 to 22 by 19 August 2022 এটা আৰু এটা ইম্পৰ্টেন্ট কথা দিছে এইটো আগষ্ট মাহৰ 19 তাৰিখৰ ভিতৰত এই কামটো সম্পূৰ্ণ কৰিব লাগিব the list of contractual teachers and stateful teachers against proposed schools in enclosed Annexure 1 for zero teachers schools and Annexure 2 for single teachers schools গতিকে এই অৰ্ডাৰটো চাই বহুতো শিক্ষকৰ এতিয়া নিশ্চয় বেয়া লাগাটো স্বাভাৱিক কিয়নো এই সিঙ্গুল টিচাৰ থকা স্কুলসমূহত আৰু টিচাৰ নিদি পেলাই এই সকল স্কুলৰ টিচাৰবিলাক বেলেগ এটা স্কুলৰ লগত এটাচ কৰি দিয়াটো খুব দুৰ্ভাগ্যজনক গতিকে এই অৰ্ডাৰখনে শিক্ষকসকলৰ মাজত এক বিভ্ৰান্তিৰ সৃষ্টি কৰিছে এনেকুৱা পৰৱৰ্তী আপডেটসমূহ আপোনালোকক জনাই থকা হ'ব তাৰ কাৰণে চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ